নমস্কাৰ প্ৰিয়দৰ্শক দীপালী ৰান্ধনীশালৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মই আজি বনাবলৈ লৈছোঁ মটৰ আৰু আলুৰ তৰকাৰী যিটো খাবলৈ অতিশয় সোৱাদযুক্ত হয় এতিয়াতো বজাৰত প্ৰচুৰ পৰিমাণে কেঁচা মটৰ পোৱা যায় গতিকে আহকচোন সেই তৰকাৰী আজি মইনো কেনেকৈ বনাওঁ তাকে এবাৰ চাই ল'ব যাৰ কাৰণে আমাৰ প্ৰয়োজন হ'ব কেঁচা মটৰ এয়া মই এইখিনি গুচাই লৈছোঁ আৰু লাগিব আলু আলুখিনি মই এনেকুৱা চাইজত কাটি লৈছোঁ পিঁয়াজ লৈছোঁ এয়া সৰু ছাইজৰ দুটা মিহি মিহিকৈ একদম মিহিকৈ কাটি লৈছোঁ আৰু লৈছোঁ বিলাহী ইয়াত বিলাহী দুটা আছে নহৰু অকণমান বেছিকৈ দিছোঁ দুফুটামান আৰু কেঁচা জলকীয়া লৈছোঁ আদা লৈছোঁ আদা এক ইঞ্চিমান আছে এই আটাইখিনি মই মিক্সি জাৰত খুন্দি ল'ম আৰু মিঠাতেল লৈছোঁ এয়া ভাজিবৰ কাৰণে আৰু লাগিব শুকান মছলাৰ ভিতৰত বেচন লৈছোঁ মই এচামুচ ডাঙৰ চামুচেৰে আৰু লৈছোঁ হালধি গুড়ি আৰু জিৰা আৰু লাগিব ধনিয়া এচামুচ ধনিয়াৰ গুড়ি এতিয়া তেনেহ'লে আহকচোন আমি এইখিনি ৰান্ধিবলৈ যাওঁ প্ৰথমতে গেছত এখন কেৰাহী পাতি দিছোঁ কেৰাহী গৰম হোৱাৰ লগে লগে ইয়াতে দিছোঁ মিঠাতেল এতিয়া তেলখিনি গৰম হ'বলৈ দিব লাগিব তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া ইয়াতে দিব লাগিব গোটা জিৰা গোটা জিৰা দিছোঁ মই চাহ চামুচেৰে এচামুচ এতিয়া এই জিৰা গুটিখিনি ভালকৈ ফুটিবলৈ দিব লাগিব গুটিখিনি যেতিয়া ফুটিবলৈ এৰিব তেতিয়া ইয়াতে আমি দি দিম মিহিকৈ কাটি থোৱা পিঁয়াজখিনি এইখিনি ভালদৰে ভাজি ল'ব লাগিব এতিয়া পিঁয়াজখিনি ভজাৰ সময়ত গেছৰ জুই মিডিয়াম কৰি ৰাখিব লাগিব এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈ অহাৰ লগে লগে ইয়াতে দিলোঁ আগতে কাটি থোৱা আলুখিনি আলুখিনি আমি ইয়াত এতিয়া ফ্ৰাই কৰি ল'ম আলুখিনি দুই মিনিটমান ভজাৰ পাছতে ইয়াতে মিলাব লাগিব শুকান মছলাৰ গুড়িখিনি শুকান মছলাৰ ভিতৰত প্ৰথমতে দিলোঁ হালধি হালধি জোখমতে দিব তাৰপাছতে মিলালোঁ ডাঙৰ চামুচেৰে এচামুচ বেচন এইখিনি এবাৰ মিলাই দি ইয়াতে দিছোঁ ধনিয়াৰ গুড়ি এয়া ধনিয়াৰ গুড়ি ডাঙৰ চামুচেৰে আধা চামুচতকৈ অলপ বেছি দিছোঁ এইখিনি ভালদৰে মিলাই অকণমান সময় ভাজিব লাগিব এইখিনি সময়ত গেছৰ জুইটো একেবাৰে কমাই ৰাখিব নহ'লে মছলাখিনি জ্বলি যাব পাৰে মছলা ভজাৰ গোন্ধটো যেতিয়া ওলাব তেতিয়া ইয়াতে দিব লাগিব বনাই ৰখা পেষ্টখিনি যিখিনি বিলাহী পিঁয়াজ নহৰু আদা আৰু জলকীয়া দি বনাই লৈছিলোঁ এতিয়া দিব লাগিব নিমখ নিমখটো আপোনালোকৰ জোখমতে দিব এতিয়া আটাইখিনি বস্তু ভালদৰে মিলাই আকৌ অকণমান সময় ভাজিব লাগিব পাঁচ মিনিটমান এইখিনি ভজাৰ পাছত যেতিয়া মছলা তেলটো এৰিলে তেতিয়া ইয়াতে দিলোঁ মটৰখিনি এতিয়া আটাইখিনি ভালদৰে মিলাই লৈ ইয়াত ঢাকোন মাৰি দিম সিজিবৰ কাৰণে মাজে মাজে ঢাকোন উদঙাইখিনি চাই থাকিব লাগিব জুইটো কিন্তু এতিয়াও একেবাৰে কমাই ৰাখিব লাগিব পাঁচ মিনিটৰ পিছত আকৌ ঢাকোন উদঙাই চাইছোঁ এইখিনি ভজা হৈ গৈছে এতিয়া ইয়াতে দিম গৰম পানী মই এতিয়া পানী অলপ বেছিকৈ দিম কাৰণ আলু আৰু মটৰখিনি মোৰ ভালদৰে সিজা নাই আপোনালোকৰ যদি মটৰ আৰু আলু সিজিছে তেতিয়াহ'লে পানী ইয়াতকৈ কমকৈ দিব কাৰণ এইখিনি বেছি পনীয়া নকৰোঁ অলপ গ্ৰেভি কৰিম আকৌ এবাৰ চাই লওঁ মোৰ আলু সিজিছেনে নাই এতিয়াও সিজা নাই আকৌ এবাৰৰ কাৰণে ঢাকি দিছোঁ আৰু পাঁচ মিনিট পিছত চালোঁ এইখিনি হৈ গ'ল গতিকে ইয়াত ধনিয়া পাত ছটিয়াই দিছোঁ আৰু দুই মিনিটৰ কাৰণে এইখিনি ঢাকি ৰাখিম যাতে ধনিয়াৰ গোন্ধটো ইয়াৰ মাজত ভালদৰে সোমাই যায় দুই মিনিটৰ পিছত এইখিনি মোৰ ৰেডি হৈ গ'ল এতিয়া এইখিনি মই নমাব পাৰোঁ এই তৰকাৰী আপোনালোকে ৰুটি পৰাঠা বা ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে খাবলৈ অতিকৈ সুস্বাদু হয় এতিয়ালৈকে মোৰ ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনেকুৱা পালে যদি ভাল পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকেও মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেলাইকণটো প্ৰেছ কৰি দিব আৰু এটা অনুৰোধ আপোনালোকে ছাবস্ক্ৰাইব কৰি আকৌ যাতে আনছাবস্ক্ৰাইব নকৰে আপোনালোকে আনছাবসক্ৰাইব কৰিলে আমাৰ মনবোৰ ভাগি যায় আপোনালোকৰ এটা লাইক এটা ছাবস্ক্ৰাইবে আমাক বহুত বেছি উৎসাহিত কৰি তোলে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ